মুঠি এটা যাবনে व्हाट्सअप गाइज होप यू ऑल आर डूइंग ग्रेट की खबर सबरे मैं सकुके सूँ एक ब्लग करा ना और मन तो भल ना सचा कथा कब मैं कम बार कि बनबले तो के मैं ब्लग बन मैं मुड एट लगे न तो मुड तो ना बहुत मैं माथा गरम हो आसे मैं आपको जाना आसो रो कि नाउ इट्स सिक्स ओ क्लक और छा बजि से आम ऊल्सू इतना वाकिंग आज वेदर तो खूब धुनिया और इने आम जल्दी आँ कि आज अलग देरीक ऊल्सू भल लगे और ढेर गैंग बैंग पूरा सब हेल्थ कॉन्शियस हो गए मैं पूरा एकदम देव ओ रॉक इमान जाल कावरी इत न मोर मुख पटी बुझे माइ गाइस देख पारे इमान गाल कावरी मोर मुख सके पटी कर दी माइ गड इ मानी जी पारे जल्दी जब लगे एमार बीटुदा बीटुदा अपनी खोज का खोज का गाइज एखिनि देखिसे ने पूरा ग्रुप तात एटा कुकुर एटा हुमाय आसे तेहेति पूरा रखि आसे आमी किमान किलोमीटर खोज काहिलु 5 किलोमीटर हो 5 किलोमीटर खोज काहिलु दे गाइज आज बहुते काइसु नय एक्चुअली आमी आजके बेसी करू आज किन्तु कम होइसे तो गई आसो बोलक आगत आरो दुजन आसे गई आसे और इमान रास्ता दिगदार कर डग्सबूर स्ट्रीट डग्सबूर आज मैं इतना सब पगल हो भय लगे लाठी लै खोज काढ़िया निचिना गोल गाइज हमार खोजकहा हो गल कम्प्लीट 9 किलोमीटर पूरा फोटो सेशन करिलो रिलो बनालो देखिबो आपनके बाकी 9 किलोमीटर हो गल आज मजा इतना पार्टी मैं नको आज हेटर पार्टी मोर पार्टी ना मैं निजर घरते आज आराम से खाम ओके सो गाइज बोलो इतना घर आको घर गई आसो नेक्स्ट ब्लॉग ना हुआ खत्म ना हुआ यू ब्लॉग तो कल लेको हम पे ठिकना ना ओके आको लग पाल आम मीनल दा साइक्लिंग आज बीटुदाको पाल नर्मेल ये देखो अंधार पा गलो घर इतना जाओ इतना योगा तो कर लगे प्रथम तरपे बाकी काम गल मोर सब कम और मैं डिनारो करूँ और बेटाहतको दिल डगीको दिल सबको दिल आजरी इतना विश्व बहिश आराम से एव ना तहतर आज पार्टी जीत उठनी कैसे अपना पार्टी गल सके अलग पिछद तो रखी आसो वेट करजे खा बो आजरी और मैं आज एकदम सिंपल डिनर करूँ मजा लगिले बहुत दिनों मत यू जो अपने खासे ना बदाम आलू कहे रंगपुरिया आलू बुली कह बहुते तो हेतु बनालो हे रेसिपी तो मैं अपना दीसूँ रहा आप लोग चाय लग प्रथम और एल बदाम आलू
रंगपुरी आलू बुलियो कब पारे सिम्पल दालि भातर लगत एतो मजा कम्बिनेशन लगत अलग आचार और भुट जलकिया होले तो कबई ना लागे उफ आरो आलू खिनि मय दु घंटा पानी तियाय राखी धुई भालके मय एनेदरे काटी ललु स्लाइस करी केराहित तेल दिलु गरम होल आरो लैसु कालजीरा इटिया मय दि दिम कालजीरा खिनि फुटि अहा पिसत मय दिलु यात प्याज प्याजखिनि मय बेसि नाभाजु दिया लगे लगे मय लगते आलुखिनिओ मय दि दिलु यात इटिया मय एकु निदु मय एखिनि आलुखिनि भालदरे लराय अलग ढाकन दि थय दिम 5 मिनिट हो गल इटिया मय ढाकन उठाय दिलु ता पिसत मय साम आलुखिनि हिरिसे नाय इटिया मय यात दिलु निमख स्वाद अनुहारि आरो दिम एक चामुच मान हालधि आरो मसला लैसु मय अलग जीरा गुरी अलग जालुकर गुरी ता पिसत लैसु धनिया गुरी आरो जलुकिया गुरी दि दिलु मसलाखिनि भालदरे मिलाय यात मय ढाकन दिम कमसे कम 5 मिनिट मान कने 5 मिनिट हो गल इटिया मय साम आलुखिनि हो गल 80% मोर इटिया मय यात दिम केसा जलुकिया एतु ऑप्शनल होय आपनके दिलेव दिबो पारे नि दिलेव नाय किन्तु जेहेतु आपनके कम पाए जला खाय भाल लागे अकमान एतु माने दिले फ्लेवर तो बहुत धुनिया होय आरो जलुकिया तो दिले खाले खाबोले इटिया मय यात ढाकन निदु मय एनके भाजिम अलप देरी मय 5 मिनिट मान खूब भाजिलु एनके अलप আপনাকে হাই ফ্লেমও দিব পাৰে মিডিয়াম ফ্লেমও দিব পাৰে হেতু আপোনাৰ কথা আৰু কিমানখিনি ক্ৰাঞ্চিনেস মানে মৰমৰিয়া হোৱাকে আপোনাকে খাই হেতু হিচাপত আপোনাকে ৰাখিলে হয় মই ইমানটোতে ৰাখিম তেতিয়া বেছি ভাল লাগে কেতিয়াবা এনেদৰে বনাই খাবচোন গাইজ আৰু মোক জনাব আপোনালোকৰ অনুভৱ আজি মোৰ আলু ভাজি ৰংপুৰীয়া বাদাম আলু ৰেচিপিটো কেনেকুৱা পালে এনেটো সাধাৰণ আলু ভাজি সবে বনায় কিন্তু মানে কেতিয়াবা মানে তেনেকেও ভাল লাগে ন দাইল ভাতৰ লগত কিমাননো মাছ মাংস খাই থাকিব আৰু কেতিয়াবা তেনেকে ভাল লাগে খাই লগত বনালোঁ মই চাটনি চাটনিটো বনাইছিলোঁ আপোনাৰ মচুন্দৰী চাটনি বুলি কয় সেইটো মই ৰেচিপিটো আজি দিব নোৱাৰিম বাৰু মই ইমান কৰা নাই মোৰ একচুৱেলি কি হ'ল ব্লগ কৰিবলৈ এদিন একদম মন যোৱা নাছিলে মোৰ খঙো উঠি আছিলে কি হ'ল মানে মোৰ মোবাইলটো ঘৰলৈ গৈছিলোঁ মাহঁতৰ ঘৰলৈ যাওঁতে মোৰ মোবাইলটো মানে মই নাজানো কি হ'ল আৰু আই ক্লাউডটো মানে মই যিখিনি মানে থাকিব লাগে তাত মানে মোৰ একদম ষ্টৰেজ কম আছিলে উপায় নাই তাৰপিছত কি হ'ল অটোমেটিকলি মোৰ তাত ভাইৰাছ সোমালে কোপা কেনেকৈ সোমালে মই একদম গম নাপাওঁ গাইজ তাৰপিছত মই ভাবিছোঁ আৰে ব্লগ বনাইছোঁ ব্লগ দুটামান বনাইছিলোঁ নিজে নিজে ডিলেট হৈ গৈ আছে মোৰ কিছুমান ভিডিঅ'জবোৰ তো মই ভাবিলোঁ কি হ'ল মানে কোনে কৰিছে মানে এনেকুৱা ভাবিছোঁ সবকে সুধিছোঁ ঘৰত নাই গম পোৱা নাই তাৰপিছত আৰু মই ফোন কৰিছোঁ আৰু মই ইমান ধৰা এইবোৰ ক্ষেত্ৰত ইমান নাজানো তাৰপিছত আকৌ ভাইটি এটা ফোন কৰিলোঁ কি হৈছে কি নাই হোৱা চাহিয়া তাৰপিছত সি চোৱা মেলাৰ পিছত গম পাইছে তোৰ ফোনটো পূৰা ভাইৰাছ সিহঁত দুটাক ঠিক কৰিবলৈ দিলোঁ ঠিক কৰোঁতে লাগিলে 3 দিনমান বাট তেহেঁতি বহুত ঠিক কৰিবলৈ মানে আগৰ যোনবোৰ ব্লগছ মানে ভিডিঅ'বোৰ মানে ৰিকভাৰ কৰিবলৈও বিচাৰিলে বাট নহ'ল ভাল যে ফোনটো ঠিক হ'ল এই ঠিক হোৱাৰ কাৰণে আকৌ আজি আপোনালোকে দেখা পাইছে নহ'লে মন চন একদম ভাল নাছিলে আৰু ব্লগিঙত মানে কি গাইজ আপোনালোকে গম পাই গেলি কি বহুত কষ্ট হয় এনেই জেনুৱেলি নৰ্মেলি মানে মানুহে ভাবে যে বহুত চিম্পল বহুত ইজি কিন্তু তেনেকুৱা একো নহয় বহুত দিগদাৰ হয় মানে এইবোৰ এডিটিং চেডিটিং কৰা মাথা চাথা গৰম হৈ যায় ভালো লাগে বনাই আপোনালোকে যিহেতু চাই মোক ভাল পাইছে মোক মৰম দিছে মোক যিখিনি আশীৰ্বাদ দিছে সেইটোৱে মোৰ কাৰণে বহুত আগলৈও যাতে এনেকৈ মই দি থাকিব পাৰিম আপোনালোকৰ আশীৰ্বাদত আৰু যদি আপোনালোকে মোৰ ব্লগবোৰ চাই ভাল পায় ৰেচিপিবোৰ চাই ভাল পায় তেন্তে মোৰ চেনেলটো আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে বেল আইকনটো দবাই দিব যাতে মোৰ এনেকৈ নতুন নতুন ন'টিফিকেশ্যন আপোনালোকে এনেদৰে পাই থাকিব আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদটোৱে মোক লাগে পতন বা গাইজ বাহিৰত দেখিব পাৰিছে এহেঁতি মই শুই উঠিছোঁ এতিয়া দেই ইহঁতি হাঁহ কাটি মাৰি ৰেডি কৰিলেই ৰাতিৰ কাৰণে ইমান উৎপাত মানে আৰু এটা আছে টাইম লাগিব কাটিবলৈ ন এয়া চাফাই অভিযান চলি আছে আকৌ আজি ভেকিউম লৈ
এতিয়া সময় হল চারিটা আর কাম বন মূর শেষ হয়ে আজরি হওয়াই নাই এতালেকে মই নিজে গা চা ধুবলে সময় পয়া নাই আর তো দেখিছে পুরা ভ্যাকিউম মারাত ব্যস্ত আর আজি মই আপনার দেখাব বিচাৰিছো পাতিহাঁহ পাতিহাঁহর রেসিপি তেন্তে আহক বলক মই কি ধরনের রেসিপিটো শেয়ার করছো আপনার আগত সাব আর মোক জানাবো আপনাকে কমেন্ট সেকশনত যে মই বনোয়া রেসিপিটো আপনাকে কেনেকা পালে আপনার অনুভবটো মূলক শেয়ার করব কমেন্ট করব লাইক করব শেয়ার করব আর ঘর বনায়ও খাব মই বনোয়া নিচিনাকে এনেতো সবে বনায় থাকি কিন্তু মই কেনেকে বনাও আজি সাব তেন্তে বলক ইয়াত মই লৈছো অলপ নহরু তিনটামান ডাঙর ডাঙর আর লৈছো আদা লগত কেঁচা জলকিয়া এতিয়া মই মিক্সার জারত গোটেখিনি একেলগে এনেদরে লৈ ললো এনেদরে মই পেস্ট বনায় ললো গোটেখিনি এতিয়া লৈছো মই পেঁয়াজ ডাঙর ডাঙর চারিটামান লৈছো আপনাকে নিজের মাংস আন্দাজ মতে ললে হল কিমানটো কোয়ান্টিটিত বনাইছে আর লৈছো কোমোরা আপনাকে জহা কোমোরাও লব পারে বা যে কোনো জালি কোমোরাও লব পারে মই লৈছো জহা কোমোরা কেরাহিত তেল ললো আর দিলো ইয়াত তেজপাত দুখিলামান লগতে মই পেঁয়াজখিনিও দি দিম এতিয়া পিঁয়াজখিনি মই বেছি নাভাজো অলমান এনে রঙচুয়াকে ভাজিম আর কেলিকি যেহেতু মই শুকানকে বনাম ড্রাইকে বনাম তো সেখানে বেছি নাভাজো অলপ ভাজিম আর মশলা কানে আমাক লাগিব কাশ্মীরি রেড চিলি পাউডার মই দুচামুচ লৈছো তারপর লৈছো জালুক দুচামুচ তারপর লৈছো মিট মশলা আপনাকে এটা অপশনাল হয় দিব পারে নিদিব পারে লৈছো অলপ জিরা গুড়ি দুচামুচ ধনিয়া গুড়ি দুচামুচ আর লৈছো হালধি পিঁয়াজখিনি অলপ ভাজা হওয়ার পিছতে মই ইয়াত দিলো নহরু আদা পেস্ট দুচামুচ দিছো ভালদরে নহরু আদা পেস্টখিনি মিলাই লব লগতে মই দিলো আপনার মশলাখিনি গোটেখিনি মই ঢালি দিলো গোটেই মশলাখিনি ভালদরে এনেকে মিলাই ভাজি লব অলপ দেরি 5-10 মিনিটমান এতিয়া মই ইয়াত দিম এক মগ পানি মই ইমানটো জোখৰ পানি লৈছো দুকাপৰ হ'ব দুকাপৰ জোখত আপোনালোকে এনেকৈ দিব মছলাখিনি তেতিয়া জ্বলি নাযাব অলপ দিব তাতকৈ বেছি নিদিব এতিয়া মই দিম নিমখ সোৱাদ অনুসৰি আপোনালোকে দিব যিমানটো কোৱান্টিটি বনাইছে মই দুটা হাঁহ লৈছো তো সেইটো হিচাপত দিছো আপোনালোকে সেইটো নিজৰ জোখত দি ল'ব মছলাখিনি ভাজা হৈ গ'ল মোৰ এতিয়া মই ইয়াত দিম হাঁহখিনি আৰু লগতে মই আলু দিছো আলু আপোনালোকে অপশ্যনেল হয় দিবও পাৰে নিদিবও পাৰে কিন্তু আলু আমার সবে ভাল পায় আলু নহলে নহবই আর মশলাখিনি ভালদরে সবফালে মিলাই লব যাতে মাংসখিনি ভিতর সোমাই যাও আর মই এতিয়া দি দিম ঢাকন 10-15 মিনিট কানে এতিয়া 15 মিনিট হয়ে গেল মই চাম এয়া দেখিব পাৰিছে এতিয়া পানি উলাইছে এখিনি শুকাব লাগিব আর ভাজিব লাগিব কেলিকি হাঁহটো বহুত ডাঙর আর অকমান বুড়াও হয় দুটা হাঁহ লৈছো টাইম লাগিব এতিয়া আকো মই 20 মিনিট কানে এনেকে থৈ দিম 20 মিনিট হল আহক চাও তেন্তে ওয়াও দেখিব পাৰিছে ইমান তেল উলাইছে গাইজ হাঁহখিনি পৰা এতিয়া বেছি টাইম নালাগে আৰু অলপমান ভাজিব লাগিব তাৰপিছত হৈ যাব 10 মিনিটমান মাংসখিনি পা যেতিয়া তেলখিনি ওলাব তেতিয়া মই ইয়াত দিলো কোমোৰা এতিয়া কোমোৰাখিনি মই বেছি নাই দিয়া সেইটোৱে ক'লো যদি বেছিকৈ দিয়ে তেতিয়াহ'লে গ্ৰেভি নিচিনা হৈ যাব যদি কমকৈ দিয়ে তেতিয়াহ'লে শুকান হ'ব মই এনেই কোমোৰা নিদিয়াকৈ বনাও কিন্তু সবৰে আজি ডিমাণ্ড মানে ড্ৰাইকৈ খাব আৰু কোমোৰা দি খাব আর মই এতিয়া বাকি থকা নহরু আদাখিনি মই দি দিম আকো মাংসখিনিত অলপ পানি মিহলাই ললো মই এখিনিত তারপর ঢালি দিলো আর এতিয়া মই আকো অলপ জালুক দিম এক চামচ বা দুচামচ আপনাকে কিমানটো জাল খায় এটু হিসাবত দিব আমার ঘর বহুত হয় আর জালুকিয়া জালটো বহুত ধুনিয়া লাগে বহুত টেস্ট লাগে হাঁহর মাংস হতি দেন আকো মই 10 মিনিট কানে থই দিম লো ফ্লেমত মোৰ অৱস্থা দেখিব পাৰিছে গাইজ ঘামি জুমি অৱস্থা একদম বেয়া আৰু পাকঘৰত সোমাই আছোঁ উঠনিৰ পৰা এতিয়া যাওঁ বাকী হাঁহখিনি অলমষ্ট হ'লে আৰু 10 মিনিটমানৰ পিছত হৈ যাব তাৰপিছত মই নমাই থৈ যাম আৰু আৰু মই ইয়াত গৰম মছলা ব্যৱহাৰ নাই কৰা গৰম মছলা দিলে হাঁহৰ টেষ্টটো বৰ এটা ভাল নহয় জালুকীয়া যিটো হাঁহ হয় সেইটো বেছি টেষ্ট হয় আচল যিটো গাঁৱৰ মানে যেনেকৈ বনায় মানে আমাৰ আগৰ দিনৰ আইতাবোৰে বনায় মানে মই এইটো আইতাৰ পৰা ৰেচিপি শিকিছোঁ বহুতে গৰম মছলা দিয়ে কিন্তু মই দিলোঁ তো আৰু 10 মিনিটৰ পিছত কোমোৰাখিনি অলমষ্ট গলি গ'ল বহুতেই কোমোৰা দিও ভাল পায় কোমোৰা নিদিও ভাল পায় মই কিন্তু কোমোৰা নিদি পিনে বেছি ভাল পাওঁ কিন্তু এতিয়া সবে আজি মানে সবৰে ডিমাণ্ড যে কোমোৰা দি খাম সেইটো কাৰণে তথাপিও শুকানে হ'ব কোমোৰা দিও শুকান কৰিব পাৰে কেনেকৈ শুকান কৰিব পাৰে মই সেইকাৰণে আপোনালোকক দেখাইছোঁ আপোনালোকে ভালকৈ চাব তো মই সেই মছলাখিনিত যে সেই পানীখিনি ঢালিলোঁ সেইটো ঢালিলোঁ এটা কাৰণত ঢালিলোঁ কাৰণ সেই পানীখিনিয়ে আপোনাৰ যিটো হাঁহৰ তেলটো ওলাব সেই হাঁহৰ লগত সেই হাঁহটো সিজিব আৰু তেলটো হেৰি হ'ব মছলাখিনি পূৰা ভিতৰত ভালকৈ সোমাই যায় তেনেকৈ বনাই খাবচোন গাইজ এদিন এবাৰ চাম লাষ্ট
पाँच मिनट हो गल गाइस इतना जो डक लवर्स मैं सीस कैसो देखी लोड लगे ना गाइस और मैं नपहर और कमेन्ट नपहर जो आज मैं बनवा रेसिपी तो कैने पाले और आज मैं रेसिपी दी सो हल पर्क विथ एलिफेंट एप्पल गाहरी ओटेगा कब पे विराट भल लगे मैं एक तल ना दिया डायरेक्ट बइल कर अक कूकार मैं गाहरी एनेदरे दीसूँ इतना मैं गाहरी भल्ड लड़ा पकाय इत अलमख दीसूँ स्वाद अनुसार और गाहरी मैं निमख दियार पिछड़ा मैं इने के अलग देरी एक दुई मिनट मूरे मूरे मैं भाजी आसो गाहरी पा जीख तल ऊल से मैं सीखी दिए भाजी आसो बेलेग एक दिया ना इतना मैं दिन इतना अलग पिंज एट दूटा दिल हम तार पद मैं दिन इतना नहर आदा मैं खुंदी थोड़ा अलग निमख दी पिने मैं खुंदी लैसो एने के बाटलिया दी पे अपने जने के हम अलग दिल हम बेलेग मैं इतने निल इतना मैं दिन मेन इनग्रीडियेन्ट्स और सीट हम ओटेगा ओटेगा मैं दिल तार पद मैं इतना दी खुंदना खुंदी थोड़ा नहर आदा जो आज पानीखिल मैं अक आउखुल ललो दी दिल पानी पानी और बेसि निद अक गाहरी डुब खा ना अलग दिल हम एने के मैं मैं दोकपमान दिल हल और अपने दुई बाप दिल हम गाहरी मैं एक के जी गाहरी लैस इतना भल्ड लड़ा जाते गोटेखी भल्क मिली जाओक गाइस इतना और बस्तु दी थे कि जीत आज मोर ऊर ना सो हम तेली कसु जिको कसु हम अपने दु पारे सीट हम तो कब ना और इतना मैं दी इतना भूत जलकिया मोर ऊर भूत जलकिया फ्रेश ना सो सीकार मैं इन नर्मेले दी मैं बटल शुकाय थोड़ा तार पद मैं दूटा सीटी मारे कारण मैं माँसखिन दीम दूटा सीटी मारे गाय से देखो पारिसे इन धुनिया के तल ऊल्से अपने देखो पारिसे मैं तल अलग मानो ना दिया और इतना दीम मैं अलग फ्लेवर कारण चिली फ्लेक्स अपने दी पे निद पे ये अपशनल मोर निजर टेस्टर कारण दीसूँ इतना फ्लेवर तो भल है और इतना जो आपल इच्छा कर मान धनिया अलग दी पे तेज आज मोर पर्क रेसिपी तो पाले सीट मैं नपहर मैं आज कबाटाओ रेसिपी दीसूँ आपको मोबाइल कमेन्ट सेक्शन में जान नपहर गाइज बाय बाय टेक केयर।